Hello everyone, welcome to Assamese Kitchen and Recipes. সকলোবোৰ ভালে আছে সগৈ আজি মই আপোনালোকলৈ অকমান বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ আহিছো হেতু হৈছে অসমীয়া মানুহখিনিৰ লগত আমাৰ তাঁতশালখন অতি উত্তহপুতভাৱে জড়িত নহয় জানো কিন্তু এই তাঁতশালখন আজিকালিৰ নতুন জেনেৰেশ্যনৰ মানুহে বহুতে দেখাই পোৱা নাই সেয়েহে ভাবিলোঁ আজি অলপ তাঁতশালৰ ভিডিঅ' এটা লৈ আহোঁ যিটোৱে আমাৰ শিপিনীসকলকো অকণমান সহায় কৰিব আৰু আমাৰ নজনা মানুহখিনিক তাঁতশালখনো দেখুৱাব পাৰিম সেয়েহে ভাবিলোঁ অকণমান তাৰ ওপৰতে ভিডিঅ'টো আনো আহক আজি মই মোৰ ভিডিঅ'টোত তাঁতশালখনো আমাৰ অসমৰ কেনেকুৱা সেইটো জাষ্ট এবাৰ অকণমান দেখাওঁ আৰু শিপিনীসকলক সহায় কৰিবলৈ ফুলৰ চানেকি এটা লৈ আহিছোঁ কেনেকুৱা হয় তেওঁলোকে কেনেকুৱা পায় মোক কমেণ্ট কৰি নিশ্চয় জনাব ভাবিছোঁ নিশ্চয় সহায় হ'ব আহক তেতিয়াহ'লে সেই ভিডিঅ'টোৰ মাজলৈ যাওঁ